যে হুই ইজ মাই শৃংখল চলিহা শৃংখল চলিহা কোন যে তেওঁ এইসকল মানুহৰ নাগৰিকত্ব পৰীক্ষা কৰিবলৈ এইখন অসম শৃংখল চলিহাৰ ব্যক্তিগত সম্পত্তি নহয় আৰু আমি যিবিলাক মানুহ কাম কৰিবলৈ যাব শ্ৰমদান কৰিবলৈ যাব সেইসকল মানুহ শৃংখল চলিহাৰ ঘৰত কাম কৰিবলৈ নাযায় লাচিতানাই ইতিমধ্যে যিটো ঘটনা সংঘটিত কৰিলে ই সম্পূৰ্ণ অসাংবিধানিক এটা অবৈধ ঘটনা কৰিলে আৰু আটাইতকৈ পৰিতাপৰ আৰু দুখৰ বিষয় হৈছে যে লাচি থানা এটা সংগঠন তেওঁলোকে কি কৰে কি নকৰে সেইটো বাৰু পৃথক কথা কিন্তু স্বয়ং মুখ্যমন্ত্ৰীয়ে কিন্তু লাচিত থানাৰ বিৰুদ্ধে এটা এষাৰ মাতো নামাতিলে বা যেনে মানে দেখা গ'ল যে আওপকীয়াকৈ মানে মুখ্যমন্ত্ৰীয়ে বিল লাচি থানাক যেন সমৰ্থনহে কৰিছে আৰু এটা আটাইতকৈ ডাঙৰ কথা হৈছে লাচিত থানাই সেইসকল মানুহক নিৰাপত্তা দিবলৈ কোন বা লাচি থানাৰ যিসকল নেতা কৰ্মী আছে তেওঁলোকে কৈ আছে যে তেওঁলোকক আধাৰ কাৰ্ড পান কাৰ্ড যিমানখিনি ডকুমেণ্টছ আছে বৈধ ভাৰতীয় নাগৰিকৰ যিখিনি থাকিবলগীয়া ডকুমেণ্টছ গোটেইখিনি ডকুমেণ্টছ তেওঁলোকক শ্ব' কৰিব লাগিব আমাৰ প্ৰশ্ন হৈছে যে হুইচ মাই শৃংখল চলিহা শৃংখল চলিহা কোন যে তেওঁ এইসকল মানুহৰ নাগৰিকত্ব পৰীক্ষা কৰিবলৈ গতিকে শৃংখল চলিহাৰ ওচৰত আমি দায়বদ্ধ নহয় এইখন অসম শৃংখল চলিহাৰ ব্যক্তিগত সম্পত্তি নহয় আৰু আমি যিবিলাক মানুহ কাম কৰিবলৈ যাব শ্ৰমদান কৰিবলৈ যাব সেইসকল মানুহ শৃংখল চলিহাৰ ঘৰত কাম কৰিবলৈ নাযায় তেওঁলোকে চৰকাৰী স্কীমত কাম কৰিব আৰু তেওঁলোকৰ যদি কোনো ডকুমেণ্টছ পাতি চাবলগীয়া আছে তেনেহ'লে অসম চৰকাৰে চাব প্ৰশাসনিক বিষয়াসকলে চাব বা দায়িত্বত যিসকল বিষয়া নিযুক্ত হৈ আছে তেওঁলোকে চাব তাকে নকৰি শৃংখল চলিহাই কৈছে বা তেওঁলোকৰ সেই কোম্পেনীয়ে কৈছে যে আমাক তথ্য পাতি জমা দিব লাগিব তেওঁলোকক আমি কিয় তথ্য পাতি দিম আমাৰ নিজৰো এটা আত্মসন্মান আছে গতিকে তেওঁলোকে যিবিলাক কথা কৈছে যে নামনিৰ পৰা লেবাৰবিলাক যাব লাগে শ্ৰমিক যাব লাগে কিন্তু আমি আহ্বান জনাম যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই এটা বিবৃতি দিব লাগে ইয়াৰ ওপৰত যে যদিও নামনিৰ পৰা উজনিলৈ যদি শ্ৰমিকসকল কাম কৰিবলৈ যায় তেওঁলোকৰ ওপৰত কোনো ধৰণৰ হাৰাশাস্তি কৰা নহয় আৰু তেওঁলোকৰ পূৰ্ণ নিৰাপত্তাৰ ব্যৱস্থা মুখ্যমন্ত্ৰীয়ে কৰিব বা প্ৰশাসনে কৰিব বুলি তেওঁলোকে দায়িত্ব সহকাৰে যেতিয়া মুখ্যমন্ত্ৰীয়ে ষ্টেটমেণ্ট দিব তাৰপিছতহে আমি আমাৰ যিসকল মানে শ্ৰমিক আছে তেওঁলোকক আমি উজনি অসমলৈ কাম কৰাৰ কাৰণে আমি আহ্বান জনাম যে তেওঁলোকে উজনি অসমলৈ গৈ তেওঁলোকে কাম কৰিব লাগে আচলতে এইটো অকল কামেই নহয় এইটো তেওঁলোকে শ্ৰমদান কৰে তাতে গতিকে এই যে যিবিলাক চৰকাৰী মানে আঁচনি আছে সেই আঁচনিবিলাক সম্পূৰ্ণ কৰাৰ ক্ষেত্ৰত বা এই আঁচনিখিনি কাৰ্যকৰী কৰাৰ কাৰণে শ্ৰমিকৰ প্ৰয়োজন আছে আজি মিয়া মুছলমানসকলে যি ধৰণে তেওঁলোকে কঠোৰ পৰিশ্ৰম কৰে সেই পৰিশ্ৰমৰ মূল্য দিয়াৰ সলনি সেইসকলক মানুহক যি অপজাস দিয়া হ'ল তেওঁলোকক যি ধৰণে অপমান অপমান কৰা হ'ল সেই কথা কেতিয়াও আমি সহ্য কৰিব নোৱাৰোঁ গতিকে আমি শ্ৰমিক বন্ধুসকলক আমি আহ্বান জনাইছোঁ যে আপোনালোকৰ ভাত মুঠিৰ কাৰণে আপোনালোকে কেতিয়াও নিৰ্লজ্জভাৱে এইসকল মানুহৰ ওচৰত আত্মসমৰ্পণ কৰিব নালাগে আমাৰ কাম কৰাৰ কাৰণে এটা ৱাৰ্ড বন্ধ হৈছে আৰু দহটা বাৰ্ড খোলা আছে আজি কেৰালা কৰ্ণাটকত হাজাৰ হাজাৰ অসমীয়া শ্ৰ যুৱকে তাত শ্ৰমদান কৰি তেওঁলোকে ইজ্জত সহকাৰে তাত তেওঁলোকে পইচা উপাৰ্জন কৰিছে গতিকে আমি আমাৰ নামনি অসমৰ যিসকল মিয়া মুছলমান শ্ৰমিক আছে তেখেতসকলক আমি আহ্বান জনাম যদি চৰকাৰে দায়িত্বপূৰ্ণভাৱে যদি তেওঁলোকে যদি আমাক এই উজনিলৈ কাম কৰাৰ কাৰণে আহ্বান নজনায় তেনেহ'লে কোনো শ্ৰমিকেই এই লাচিত সেনাৰ কথামতে তেওঁলোকে কাম কৰিবলৈ তাত যাব নালাগে আৰু যদি কোনোবা মানুহে যদি সংখ্যালঘু সংগঠনসমূহৰ বাধা নেওচি তাত যদি কাম কৰিবলৈ যায় তেওঁলোকৰ লগত যদি কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হয় তাৰ কাৰণে কোনো সংখ্যালঘু সংগঠন দায়ী নহ'ব এই কথাটো মই স্পষ্ট আকাৰে কৈছোঁ আৰু আমাৰ শ্ৰমিক বন্ধুসকলক আমি আহ্বান জনাইছোঁ যে উজনি অসমত এই বেজ যদি হৈ কাম কৰাতকৈ আপোনালোকে কেরালা কর্ণাটকত কাম করব আর আমার যখন শিক্ষিত শ্রমিক আছে তখন সকল আমি আহ্বান জানাইছো যে আপনাদের মিডিল ইস্টত কাম কৰিবলৈ যাওক ইয়াত এজন ভাল অফিচাৰে যি দৰমহা পায় মিডিল ইষ্টত কাম কৰিলে এজন শ্ৰমিকে তাতকৈ বেছি পৰিমাণে তাত মানে পইচা উপাৰ্জন কৰিব পাৰে গতিকে সেই উজনি অসমৰ ওপৰত ভৰসা নকৰি আমাৰ শ্ৰমিক বন্ধুসকলক আমাৰ যিবিলাক শিক্ষিত যুৱক আছে তেওঁলোকে যাতে মিডিল ইষ্টত কাম কৰিবলৈ যায় তাৰ কাৰণে এটা ৰাস্তা ক্লিয়াৰ কৰিব লাগে আজি হোজাইৰ বহু যুৱক মিডিল ইষ্টত কাম কৰি আছে বাংলাদেশৰ আমি দেখা পাইছোঁ যে বাংলাদেশৰ বহুসংখ্যক যুৱক মিডিল ইষ্টত কাম কৰি আজি বাংলাদেশৰ অৰ্থনীতি টনকিয়াল কৰিছে গতিকে বিদেশৰ পৰা টকা উবাৰ্জন কৰি আনি অসমৰ অৰ্থনীতিত অৰিহণা যোগোৱাৰ কাৰণে মিয়া মুছলমান বন্ধুসকলক মই আহ্বান জনাইছোঁ শ্ৰমিক বন্ধুসকলক মই আহ্বান জনাইছোঁ কিন্তু কোনো কাৰণতেই এই শৃংখল চলিহা বা তেওঁৰ কোম্পেনীৰ কথাত আমাৰ নামনি অসমৰ কোনো শ্ৰমিক তালৈ যাব নালাগে যদি তাত শ্ৰমিক যাব লাগে তাৰ কাৰণে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰীয়াক আহ্বান জনাব লাগিব যে নামনি অসমৰ শ্ৰমিক উজনি অসমলৈ গৈ তেওঁলোকে কাম কৰিব লাগে বা শ্ৰমদান কৰিব লাগে তেতিয়াহে আমাৰ শ্ৰমিকসকলৰ এটা ইজ্জত তেওঁলোকে ঘূৰাই পাব তেওঁলোকৰ যি ইজ্জত হানি কৰা হ'ল তেওঁলোকৰ আত্মসন্মানত যিধৰণে আঘাত কৰা হ'ল সেই আঘাতৰ এটা প্ৰতিবাদ হ'ব বুলি আমি ভাবিছোঁ গতিকে নামনি অসমৰ কোনো শ্ৰমিক যাতে সেই শৃংখল চলি অহা বা অন্যান্য যিসকল মানে নেতাকৰ্মী আছে তেওঁলোকৰ আহ্বানত যাতে ভুল নাযায় আপোনালোকে জানে আমি অনুভৱ কৰিছোঁ যে আজি যিসকল ইটা ভেটাৰ মালিক আছে তেওঁলোকে লাখ লাখ কোটি কোটি টকা তেওঁলোকে বেংকৰ পৰা লোন লৈ তেওঁলোকে ইটা ভেটা খুলিছে সেইসকলৰ নিবনুৱা যুৱক তেওঁলোকে নিজে কৰ্ম সংস্থাপনৰ কাৰণে এটা বাট মোকলাই লৈছে কিন্তু সেইসকল মানুহে পাঁচ লাখ ছয় লাখ সাত লাখ টকাকৈ দি তেওঁলোকে শ্ৰমিক লৈ গৈছিল সেই শ্ৰমিকসকলক যে এনেকৈ মানে শৃংখল চলিহাতৰ কোম্পেনীয়ে যে উভতাই পঠিয়ালে মাৰপিট কৰিলে তেওঁলোকক বেট জুতি কৰিলে তাৰ কাৰণে সেই ইটা ভাটাৰ মালিক সন্তাই কি কৰিলে তেওঁলোকে কি এটাও প্ৰতিবাদ নকৰিলে যে নাই এই শ্ৰমিকসকল আমাৰ ইয়াত কাম কৰে তেওঁলোকক আমাৰ প্ৰয়োজন আছে গতিকে সেই শ্ৰমিকসকলক কোনো ধৰণৰ অত্যাচাৰ কৰা নহ'ব শৃংখল চলিহাৰ বিৰুদ্ধে তেওঁলোকে এষাৰ মাতো নামাতিলে আজি তেওঁলোকে যিমানে কাকতি মিনতি নকৰক যে আমাৰ লোকচান হ'ব আমাৰ ইটা ভাটা নচলিলে আমি বেংকৰ ঋণ পৰিশোধ কৰিব নোৱাৰিম এইবিলাক কথা আমিও বুজি পাওঁ আমিও অনুভৱ কৰোঁ কিন্তু আমাৰ যি আত্মসন্মান সেই আমাৰ আত্মসন্মানৰ প্ৰতি তেওঁলোকে কিয় দায়িত্ব নল'লে তেওঁলোকে কিয় গুৰুত্ব নিদিলে আমাৰ আত্মসন্মানৰ প্ৰতি তেওঁলোকে কিয় সহানুভূতি প্ৰকাশ নকৰিলে গতিকে এনেকুৱা বহু প্ৰশ্নই আছে গতিকে যদি আমাৰ নামনি অসমৰ শ্ৰমিকসকল তাত কাম কৰিব যাব লাগে মই এটা কথাই কৈছোঁ যে হিমন্ত বিশ্ব শৰ্মা ডাঙৰেই ইয়াৰ কাৰণে তেওঁ মানে সেই পদক্ষেপ গ্ৰহণ কৰিব লাগিব জিলা প্ৰশাসনে ইয়াৰ কাৰণে দায়িত্ব গ্ৰহণ কৰিব লাগিব যে যিসকল শ্ৰমিক নামনি অসমৰ পৰা উজনি অসমলৈ কাম কৰিব আহিব কোনো এজন শ্ৰমিকৰ ওপৰত কোনো ধৰণৰ হাৰাশাস্তি কৰা নহয় তেওঁলোকে যদি কোনোবা চুৰি ডগাইটি কিবা ধৰ্ষণৰ লগত যদি জড়িত হয় তেওঁলোকক আইনগতভাৱে যিমানখিনি শাস্তি দিয়া তাত আমাৰ ক'বলগীয়া নাই আৰু যিজন মানুহ এক্সুৱেল কাল্পিত বা যিজন দোষীক তেওঁ শাস্তি দিয়ক কিন্তু তাৰ নামত যে তেওঁলোকে গোটেই জনগোষ্ঠীটোক তেওঁলোকে সেৱা প্ৰতিপন্ন কৰিব গোটেই জনগোষ্ঠীটোক তেওঁলোকে মানে তুচ্ছ তাৎক্ষ্য কৰিব গোটেই জনগোষ্ঠীটোক তেওঁলোকে মানে গালি গালাজ পাৰিব এই কথা কিন্তু আমি কেতিয়াও মানি নলওঁ এজন মানুহৰ কাৰণে এটা জনগোষ্ঠী কেতিয়াও বেয়া হ'ব নোৱাৰে এজন মানুহৰ কাৰণে এটা ধৰ্মাৱলম্বী মানুহ কেতিয়াও বেয়া হ'ব নোৱাৰে আজি আজি ৰেপিষ্ট আজি হেৰি নাই নেকি অন্যান্য জাতি জনগোষ্ঠীবিলাকৰ মাজত নাই নেকি আজি অসমত সেই সিদিনৰ পৰা যিমানখিনি ঘটনা আছে তাৰ ছেভেণ্টি পাৰ্চেণ্ট ৰেপিষ্ট কিন্তু অনামুছলিম মানুহ এই কথাটো তেওঁলোকে ভালদৰে জনা উচিত গতিকে বিশেষ আমাৰ আহ্বান এটাই নামনি অসমৰ শ্ৰমিক বন্ধুসকললৈ আমাৰ আহ্বান তেওঁলোকে যাতে নিজৰ আত্মসন্মান বিসৰ্জন দি কোনো কাৰণতে যাতে এইসকল নেতাৰ কথাত ভুল গৈ উজনি অসমলৈ নাযায় ধন্যবাদ